টান দুৰ্যোধন সেনাপতি হৈ তেওঁ যদি আকৌ ইফাল সিফাল কৰে তেতিয়া এতিয়াও নামে ধৰ্মৰে মহিমা এতিয়াও পুণ্যৱতী শ্যাম বসুন্ধৰা হ'ব পাৰো মই পুত্ৰ হ'ব পাৰো মই ঈশ্বৰৰ অস্তিত্ব তথাপি বন্ধু বুলি সখা বুলি মই দক্ষমতি ধৰিছো শত শত কুৰুক্ষেত্ৰ সহস্ৰ বন্ধ লক্ষ লক্ষ দৈৱকীৰ লণ্ডনে তোমাৰ শ্ৰীমুখেই বন্ধুত্বৰ দোল তোমাৰ শ্ৰীমুখেই সকলো জানো সখা আৰু সেয়েহে আজি তোমাক সেনাপতিৰ ৰূপত বৰণ কৰি মই পৰীক্ষা কৰিম সকলো লোকাবান অচিৰতেই কুশল প্ৰচাৰ কৰা কুৰু বাহিনীত অংগৰাজ হব আজি সেনাপতি নিজেই একো হোৱা নাই কোৱা তোমাৰ আদেশ শুনে কুৰুক্ষেত্ৰ সমৰ ভূমিৰ পৰা মই লৈ আহিছো কম কৈ শুনিবি কোনদিনা তোমাৰ অবাধ্য হৈছো তেন্তে এই যুদ্ধ পৰিত্যাগ কৰবাচোন মোৰ সকলো গ'ল মাধু তই আৰু দুখাখন বাকী আছ এই যুদ্ধ পৰিত্যাগ কৰবাচোন সেই একেটা কথাতে তুমি কিয় লাগি আছা লাগি আছো পুত্ৰ হওক যে কি সেয়াটো কি বুজাম পুত্ৰ ভৰ বয়সতে এটাকৈ 18 বছৰটা পুত্ৰ মোৰ বুকু উদাং কৰি গুচি গ'ল আজি এই বুকু উদাং হ'বলগীয়া হৈছে আৰু কিমান তই মোৰ কথা ৰাখ বাছা আৰু যুদ্ধ কৰিব নালাগে হে জননী পৰিহাৰ কৰিলে সমৰ আহিবনে মৃত্যুপুৰীৰ পৰা উভতি মোৰ মৃত ভাতৃদ্বয় পৰিহাৰ কৰিলে সমৰ পাৰিমনে মচিব কপালৰ ভাগ্য ৰেখা বিধাতাই লিখা নোৱাৰে কোনেও মচিব বিধিৰ বিধান সেই বুলি আপোন ঘৰত চলিলে যি অগলি সেই অগ্নিক আৰু জ্বলিবলৈ নিদিবি বাছা এই যুদ্ধ পৰিত্যাগ কৰ যি অগ্নিয়ে দহন কৰিলে মোৰ ভ্ৰাতা স্নেহ যি অগ্নিয়ে দহন কৰিলে মোৰ আত্মীয় স্বজন সেই অগ্নি জ্বলক জ্বলনি আই যদি দত্ত হও চিৰ শত্ৰু মোৰ নিজেই জ্বলি ফুৰি চাই হৈ উৰি গুচি যাম বৰ বিপদত মাতৃৰ আজ্ঞা উলংঘন নকৰিবি বাছা সন্তানক অপৰাধী নকৰিবা মাতা জানো মই বেগবাণী তোমাৰ আবেগ কিন্তু শেষ কৰিবা মেলি দিলো তৰি মোৰ মহাজনধি নাহে ঘূৰি নোৱাৰে ঘূৰাব যদ্যপি নাপাই মাতা তাৰ লক্ষ্যটি 5খন গাঁও মাত্ৰ খুজিছিল পাণ্ডৱে তাকেৰি নকৰ কিয় সন্ধি দয়াশীল যুধিষ্ঠিৰ ভীমাৰ্জুন নহে অবুজন সাদৰেৰে কৰিব গ্ৰহণ এই যুদ্ধ পৰিত্যাগ কৰ বাছা সন্ধি কৌৰৱৰ সন্ধি মাতা পাণ্ডৱৰ সন্ধি কি ক্ষতি একো নাই কিন্তু সেই সন্ধিৰ ভাৱে যুদ্ধৰ আয়োজন নাছিল সেই সন্ধিৰ বাবে লক্ষ লক্ষ বিহে এৰি প্ৰিয়জন নাই কৰা প্ৰাণদান উন্মাদন কৰে
ওরামাতা জন্মমোর ক্ষেত্রীয় পুরোজ বীরময় সন্তপঙ্খী রাজ রাজত্ব প্রাণার ভয়ক্তা পুরুষ হয় তাণ্ডবর সরল প্রতিপাচ্যরায় হন্থি ভিক্ষা নকর নকর ওরামাতা সন্মুখত তুমি মোর আরাধ্য মুখারি কাঠৰ সজ্জা থেগা জন্মদাতা পিতা মোৰ উপস্য দেৱতা তোৰে সন্মুখত পুনকৰ নিবেদন শ্ৰদ্ধ তেজী পাণ্ডৱক সুশাগ্ৰ মেদিনীও প্ৰাণান্তৰেও নিদিও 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 হয় যদি পুনৰ হস্তিনামূৰ হওক সান্থা দিবলগা আছে যদি দিন ৰঙা ৰক্ত গা পুত্ৰ পিতা আশীৰ্বাদ কৰিছো পুত্ৰ হওক যুদ্ধত জয় মৃত্যুপদে পতি যেন চিৰদিন ৰয় আৰু হয় যদি পৰাজয় তোমার সন্তান ময়ার নাই মৃত্যু ভয় চিন্তা নাই দাদা যদুপতি আমাৰ সহায় যদুপতি কি কৰিব সখা তোমাৰ হাতৰ গান্ধী আৰু দাদাৰ হাতৰ গধা লৈ যুদ্ধ কৰিব পৰা শক্তি যদুপতিৰ এতিয়াও নাই পাৰোতে আৰু কুৰুক্ষেত্ৰ যুদ্ধত অস্ত্ৰ নধৰো বুলি শপত খাওঁনে যদুপতি তুমি নিৰস্ত্ৰ হলেও তোমাৰ অনন্ত শক্তিৰ এটি কণাই আমাৰ পঞ্চভটা আৰু সেনাবাহিনীক শক্তিশালী কৰিব দাদা ইমান শক্তি থকা হলে সেই জৰাসন্ধৰ ভয়ত তোমালোকৰ কাষ নাচাব বাৰু এইবোৰ এতিয়া থাকক বলা আমি খন্তেক বিশ্ৰাম কৰোঁগৈ আহা মই বিশ্ৰামৰ আয়োজন কৰোঁ বলা যদুপতি আমিও শ্ৰান্ত হিমাৰ্জুনে যুদ্ধ কৰি শ্ৰান্ত হোৱা আৰম্ভ হলে আজি শ্ৰান্ত কাইলৈ মূৰ্ছা আৰু পৰহিলৈ বিবৰ্জুনে কৰ্ণৰ লগত যুদ্ধ কৰি মূৰ্ছিত নহয় মাধৱ যাবলৈ কিমান পথ বলদীয়া অধীনত সুতে এই বিকুতৰৰ চেতনা বিলুপ্ত কৰিব নোৱাৰে কিন্তু সেই অধীৰত হিন্দু পুত্ৰ জয়দত্ততকৈ কোনো গুণেই কম নহয় দাদা হিন জয়দত্তে যেতিয়া গদাৰ আঘাতেৰে বিকুতৰক মূৰ্ছা দিয়াব পাৰিলে তেন্তে ৰাম দত্ত বিজয়ী ধনুধৰ কৰ্ণই ধনুৰ বাণেৰে বিকুতৰক মূৰ্ছা দিয়াটো একো অসম্ভৱ নহয় বিধাত উৰি যাব ধনুবন্ধ কামবন হৈ দাদাৰ দেখিছো অলপ কথাতেই খং উঠে খং নহয় মাধৱ এই মোৰ সৰল কথা এতিয়া বুজিলো বিকুতৰ মূৰ্ছা দিব বন্ধুৰ মানুহ নহয় কিন্তু কিন্তু অখাত হলে মোৰ অলপ সন্দেহ আছে কাৰণ প্ৰতিবাদ কৰিব নোৱাৰো পাঁচ প্ৰতিবাদ নালাগে মুৰাৰী যুদ্ধ লাগে জয় লাগে প্ৰতিদ্বন্দ্বী লাগে ৰাম দত্ত গুৰু দত্ত থাকক বিজয় থকা কৰ্ণৰ হাতত মোৰো আছে দেৱদত্ত গন্ধে পথিত অতিকে আপুৰিলে অতি তিষ্পাতুৰ ঘৰে ঘৰে বিচাৰিছে কৰ্ণৰ ৰুধিৰ মোৰো অতি সুস্থ কণ্ঠ উত্তপ্ত লোহিত বুকু লাগে বুকুৰ অমৃত বাবা বলা এতিয়া Sakunir!
যাব পাৰা দিছো অনুমতি ভীমৰ শুনিলে নাম থৰে থৰে কপে যদি পাম কিয় হলি কৌৰৱৰ সেনাপতি ভীৰু কিয় দুৰ্বল হাতত ধৰি পৰশুৰামৰ ধ্বনিকো অসুচি কৰিলি কৃষ্ণ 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 ঘূৰোৱা ঘূৰোৱাৰ ছাৰকৈ অপেক্ষা কৰিছো স্বামী তোমালৈ এটি নুঘূৰা শৈল শৈল আনা আনা আপুনি আগুৰি ধৰি খং কবিধত দেখুৱাও দেখুৱাও অঞ্চলত প্ৰাণৰ পহাই প্ৰসম্ভৱ লৈ পলাব এই ভীমৰ চকুত ধূলি দি সাৰিব পাৰিম বুলি ভাবিছো মেৰা বাৰু নাজানা ৰহস্য একো নোৱাৰা বুজিব বাৰু কেন হাতৰ মুঠিতে পাই স্বেচ্ছাই এৰি দিওঁ তোমাক যোৱা জননীৰ আলাখৈ লাৰু আচলৰে মুখ মুঠি শীতল হোৱা প্ৰাণ মজা মজা আজিৰ সংগীতে শান্ত আনিব নোৱাৰে যুদ্ধত আমাৰ জয় সৈন্য শব্দ পৰাজয় হৈছে কেনেকৈ পৰাজয় হ'ল মই সংসপ্ত আৰু অসস্থামাৰ লগত যুদ্ধ কৰি থাকোঁতে কৰ্ণৰ দুৰ্জয় বিক্ৰমেৰে আমাৰ বিহু ভেদ কৰিলে কাৰণ নকুল সহদেৱ সকলো পলাল ধৰ্মৰাজে প্ৰাণে প্ৰাণে চেষ্টা কৰিছিল তথাপিও তেওঁ শ্ৰেষ্ঠ ব্যৰ্থ হ'ল সেইবাবে চিন্তা নকৰিব ব্যৰ্থ আপোনালোকৰ ভালে থাকিলে কৌৰৱে একো কৰিব নোৱাৰে তোমাৰ কথাই সঁচা কিন্তু আজি দাদাৰ আমাক কেনেকৈ মন কৰিম কেনেকৈ দাদাক প্ৰভুক মই যদি গুৰুপুত্ৰৰ লগত লাগি নাথাকি কৰ্ণক প্ৰতিৰোধ কৰিলোহেঁতেন অনুবাদ কৰিলে কি হ'ব স্বামী হোৱা কথা হৈ গ'ল অনুভৱ কৰি লাভ কিন্তু আজিৰ জয়ে অভিমানী মৃত্যুধনৰ তেজ দুগুণে বৃদ্ধি কৰিব প্ৰতিদিন পৰাস্ত হৈ ভক্ত প্ৰায় হোৱা পুৰুষেনাক দুগুণে উৎসাহিত কৰিব এদিনৰ পৰাজয়ে জানো আমাৰ সেনাক হতাশ কৰিব পাৰিব যদি ধৰ্ম আছে যদি পাপ পুণ্যৰ বিচাৰ আছে পৰস্পৰ সহায় দৰ্জীজনৰ শেষ ফল সূচনীয় হ'বই হ'ব তোমাৰ মহাৰাজ আহিছে আহিছে যোৱা তুমি প্ৰস্তাৱৰ আয়োজন কৰিছা
কৰ্ণবোধ কৰিলা অৰ্জুন? মই সংসপ্তক আৰু অস্ত্ৰস্থানৰ লগত যুদ্ধ শেষ কৰি আহি এইমাত্ৰ শিবিৰ পাইছো। ইয়াতহে গম পাইছো আমাৰ পৰাজয় হৈছে। তেন্তে কৰ্ণ এতিয়াও জীয়াই আছে। ইমান কিয়? দাদা মহাৰাজ, অপৰাধ দাদা মহাপ্ৰবন জীবন নিৰ্মাণে মোৰ নমহে আজ ভাঙিব খুলিছো আগে দেৱপূজা জগমতী, তোমাৰ কথাই কথা জগমতী, আপুনি বিদায় আনি বৈধ্য আপোনাৰ আপোন কুলিত ধৰি তৰ্পণ কৰিলে সাহিত্য অংগীকাৰ। সত্যাশ্ৰী বীৰত্বৰ পৰাকাশটো দেখুৱাব নালাগে, আত্মহত্যা কৰি জগতৰ খ্যাতি ৰাখিব নালাগে। ত্ৰিভুৱন বিজয়ী ফাল্গুনীৰ তেজেৰে এই পাণ্ডৱ শিবিৰ ৰঞ্জিত কৰিব লাগে। যদি আত্মহত্যা কাৰণ আত্মস্কাৰা কৰিলেই আত্মহত্যা কৰিব। জগমতী, তোমাৰ কথাই সঁচা হল। শুনা শুনা ধৰ্মৰাজ, দেৱাসুৰু জয় মই পৰ্থমহাবীৰ এই দুই বাহুৰে কৰিছিল ধনুষ্যাত লক্ষ লক্ষ ৰাজংগমন্দিৰী স্বয়ং নৰাৰ্দিনাকে দুৰ্পদপলাৰ মল্ল যুদ্ধ কৰি সৃষ্টি সংঘাত দীঘলীৰ ঘাটে শুনা ধৰ্মৰাজ পাশুপাদস্তৰা কৰিছিল। আজি তম সন্মুখত কৰি প্ৰতিজ্ঞা সাক্ষী কৰি যদি কুলমণি এই গংগেৰ কুৰুক্ষেত্ৰ সমৰস্থলী বিনাশী আধাৰ নন্দন যুদ্ধত কৰ্ণ সৈন্য কৰিম মেদিনী। তোমাৰ প্ৰতিজ্ঞাৰ লক্ষ্য এই ৰাজভাতা দুশাসন কি চাই আছা? তোমাৰ ভয়ত স্বৰ্গৰ দেৱৰাজ কম্পিত, পাতালৰ বাসুকি মূৰ্ছিত। ভীমৰ শক্তি লোপ কৰা, ভীমৰ শক্তি লোপ কৰা, ভীমৰ শক্তি লোপ কৰা দুঃশাসন। যদি ৰক্ষা কৰ খুলিত বৈক্ষৰ मजा चलाई गए।
কোদাই হল ভীষণ সংঘর্ষ। পিতা পিতা ঘন্টা অপেক্ষা করা পিতা, কত্তুর খুলিতে মই অর্ঘ দি তোমাক করিম তর্পণ। মজা এবার উচ্চ কণ্ঠে ভগবানের কথা আকুল প্রাণে শুদ্ধ চিত্তে কোৱা, হে ভগবান, তুমি আছা ভগবান, তুমি আছা। তুমি মোকো হত্যা কৰিবা? কৰা চিৰা অভাগিনী মই, মোকো হত্যা কৰা। হৰি কৃষ্ণ, আজি মই তোমাকো হত্যা কৰিম। আজি মই মুক্তকে পাঞ্চালীক হত্যা কৰি বিষণ্ণ বদনা দ্ৰুপদ নন্দিনীক হত্যা কৰি লাঞ্ছিতা অপমানিত দায়িত্বখিনিক হত্যা কৰি ভাবি ভাৰতৰ ৰধিষ্ঠিক পাণ্ডৱৰ জয় ৰত্নে প্ৰতিজ্ঞাভুক্ত কৰি পাঞ্চালীৰ মুক্তকে আজি মই বেলি যুক্ত কৰোঁ, এ মজা সাবধান, কোনো ক্ষমা নাই। কৃষ্ণ, তুমি এনে দয়াময় অগতিৰ গতি
তুমি এনে নারায়ণ পতিত পাবন পার্থ বীর সুরামণি ভারতের কথা শুনে বীর ধর্ম বিখর্জন নীলিমা ফাল্গুনি কোন ধর্ম মতে কর্ণ কৌরবর নরক ক্ষমা পাঞ্চালিক লাঞ্ছনা করতে সমর্থন করেছিল তুমি কোয়াতে পারবে কৌরবর পাপ হারণ অন্যায় খবরে যদি পঞ্চপাণ্ডবক পরবাক দিয়ার কালত কোন ধর্ম মতে মত দিলা অধর্মীর নিষ্ঠুর মতে কোন ধর্ম মতে কর্ণ দুঃখা করে কেক স্পর্শ করতে বকিল কাঠর পুতলা হয়ে প্রকাশ্যে সভাতে নিতানে নিবাতে বকিয়াছিলাম কৃষ্ণ দুর্যোধন ভারতের এক সত্রে সম্রাট অনুগত প্রজামাথময় প্রজার ধর্মই ধর্ম পালিত প্রজার কিন্তু যদুপতি তুমি তো নতুন কার অধীন তুমি তো নকময় যদুপতি পাণ্ডব দাস তো তুমি কি হও যদুপতি ষড়যন্ত্র করি করি উত্তেজিত করি এই স্বর্ণময় ভারত গণি জলা ভয়ে ভয়ে কন্দন লগাই যুক্তি তর্ক বিচরণ নাই প্রয়োজন পার্থ কি পছন্দে তোমার দুঃখ পুষ্ট ভক্তার আমাদের দ্বারা প্রাণাধিক অভিমন্যু নিখঙ্খভাবে বোধ করেছি লোয়া তার উচিত প্রতিকূল সত্য অতি সত্য হেও পাখঙ্গাধন ভাল ধর্মৰে আজি তোৰ মনত কৰি পশুবধ পথ কৰি তোক আজি নিম্ন হাতেৰে পশুবই শেষ কৰি আজি তোৰ জন্মহীনয় হল হল আনুগুলি মূর্খতই তলাই পলালি ক্ষত্রিয় পুনগ্রাণী হেরো পাপিষ্ঠ দুর্মতি অতি ভাগ্যবান ব্রহ্মকপে ঋষি কপে নছরা হেতেন জস্তরিত মুখ নিদারুণ কৌরি নিয়তি নকরা হেতেন গ্রাস রথ চক্রময় খারথি গৌর নারায়ণ এই বিজয়ে তোর মন্দ সুদন করি মানবক পুদিল হেতেন তোর সে চিহ্ন মন্দ উপহার দে তাই আমি ধন পাবর তোর পুজিতে পূজা নহলে অধর্মবিদ কুরুক্ষেত্র পুণ্যক্ষেত্র কি যে পুণ্যটি জোয়া কর্ণ মহাধনধর হরবত পাবাস্থান পুষ্য মঙ্গল আজি মোৰ জন্মৰ থাম দিব প্ৰভু
তোমাৰ পদকমলত মোৰ অন্তিম ভিক্ষা। তোমাৰ संभवामि युगे युगे संभवामि युगे युगे संभवामि